জুৰিয়াত আৰক্ষীৰ অভিযানত জব্দ 27টাকৈ চোৰাং গৰুসহ 4 গৰু সৰবৰাহকাৰী। জুৰিয়াৰ আৰক্ষীৰ এটা দলে নিশা জুৰিয়াৰ মেলেকাডিং মুকুন্দ আটিত অভিযান চলাই শিৱসাগৰৰ পৰা আহি থকা অৱস্থাত 27টাকৈ চোৰাং গৰু জব্দ কৰে। গৰু সৰবৰাহত ব্যৱহাৰ কৰা AS02BC7065 নম্বৰৰ গাড়ী এখনৰ লগতে গৰু সৰবৰাহৰ লগত জড়িত 4 লোকক আটক কৰে আৰক্ষীৰ দলটোৱে। ধৃত লোককেইজন ক্ৰমে এমদাদুল হক, মজিবুৰ ৰহমান আৰু আজিজুল হক। জুৰিয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মৃগেন শইকীয়াৰ নেতৃত্বত চলিছিল অভিযানটো। ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। জুৰিয়াৰ পৰা আবুল খাইৰৰ ৰিপৰ্ট, দৈনিক টাইমছ।